নমস্কাৰ মেজমেলৰ মজিয়ালৈ আপোনাক জনাইছোঁ আন্তৰিক আদৰণি প্ৰিয়দৰ্শক আপোনালোক বহুতৰে জ্ঞাত যে কাইলৈ দহ ফেব্ৰুৱাৰী ৰাতিপুৱাৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে জনাইত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন মানেই এটা বিশাল আয়োজন অসমৰ অন্যতম সৰ্ববৃহৎ অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘ ইয়াৰ অধিৱেশন অনুষ্ঠিত কৰিবৰ বাবে যিসমূহ শিবিৰ আৰু মণ্ডপ নিৰ্মাণ কৰা হয় তাৰ বাবে বাঁহ লাগে দহ লাখ ডাল দহ লাখ ডাল বাঁহেৰে নিৰ্মিত হয় ইয়াৰ মণ্ডপ আৰু শিবিৰসমূহ দৈনিক ছয় সাত লাখ ভকত বৈষ্ণৱক খাদ্যৰ যোগান ধৰিব লগা হয় ডেৰ লক্ষৰো অধিক লোকক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অভ্যৰ্থনা সমিতিয়ে নিজেই খাদ্যৰ যোগান ধৰে এবাৰতে দহ হাজাৰ মানুহে একেলগে আহাৰ গ্ৰহণ কৰাৰ পিছত আকৌ দহ হাজাৰ মানুহক তাত খুৱাব লগা হয় এইদৰে প্ৰতি সাজত ডেৰ দুই লাখ মানুহক আহাৰ যোগান ধৰে অভ্যৰ্থনা সমিতিয়ে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন মানেই অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে হাজাৰ হাজাৰ লাখ লাখ ভকত বৈষ্ণৱৰ আগমন প্ৰিয়দৰ্শক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ জনাই অধিৱেশনৰ প্ৰাকমুহূৰ্তত আজি আমি ষ্টুডিঅ'ৰ মজিয়াত নিমন্ত্ৰণ কৰিছোঁ সংঘৰ প্ৰধান সম্পাদক বাবুল বৰা ডাঙৰীয়াক বৰা ডাঙৰীয়া নমস্কাৰ অস্কণ্ট ব্যস্ততাৰ মাজত আপুনি আমাৰ মাজত আহি উপস্থিত হৈছেহি ইয়াৰ বাবে আমি আপোনাৰ ওচৰত কৃতজ্ঞ ধন্যবাদ কাইলৈ পৰা সংঘৰ অধিৱেশন আৰু আপোনাৰ ব্যস্ততাৰ সীমা নাই মই আন কোনো কথাৰ পাতনি নেমেলি মই সংঘৰ প্ৰশ্নৰে আৰম্ভ কৰিব খোজোঁ সেইটো হ'ল যে অসমৰ নৱ বৈষ্ণৱ আন্দোলনটো গুৰু দুজনাৰ মৃত্যুৰ পাছত বহুদা বিভক্ত হৈ পৰিল সত্ৰবিলাক চাৰিটা সংহতিত ভাগ হৈ গ'ল ব্ৰহ্ম সংহতি কাল সংহতি নিকা সংহতি পুৰুষ সংহতি ইয়াৰ উপৰিও সত্ৰ বৰ্হীভূত সমাজখনো কিন্তু বৈষ্ণৱ সমাজখনো কিন্তু বহুধা বিভক্ত হৈ গ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘ মহাপুৰুষীয়া সমাজ এক শৰণ ভাগৱতী সমাজ এতিয়া নতুনকৈ কৃষ্ণগুৰু সেৱাশ্ৰম ইত্যাদি ইত্যাদি সকলোৰে কিন্তু মূল ধাৰণাটো কিন্তু নৱ বৈষ্ণৱ আন্দোলনত লুকাই আছে এই গোটেই পৰিস্থিতিটোত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কিয় জন্ম দিব লগা হ'ল বা প্ৰয়োজনীয়তাটো ক'ত আছিল মোক সেইটো অকণমান চমুকৈ আপুনি ক'ব নেকি নমস্কাৰ ধন্যবাদ জনাইছোঁ আপোনাক আৰু প্ৰাগৰ জৰিয়তে অহা কাইলৈৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক অধিৱেশন অনুষ্ঠিত হ'ব জোনাই জিলাত জোনাই চিমেণ্ট চাপৰিত এই বিৰাট আয়োজন বিশাল আয়োজন চলিছে তেনে সময়ত ইমান ব্যস্ততা ভৰা সময়টো আপুনি মোক ইয়ালৈ আমন্ত্ৰণ জনাই নহয় দুআষাৰ কথা ক'বৰ কাৰণে মই প্ৰথমতে আপোনাক ধন্যবাদ জনাইছোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা বা মাধৱ পুৰুষ বা আটা পুৰুষসকলৰ যিটো ধৰ্ম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক কেন্দ্ৰ কৰি নৱ বৈষ্ণৱ ধৰ্ম আপুনি ভালকৈ জানে যে সমগ্ৰ ভাৰতবৰ্ষৰ যিটো বৈষ্ণৱ পৰম্পৰা বা বৈষ্ণৱ যিটো ধৰ্ম তাৰ লগত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ ধৰ্মত আছিল নৱ বৈষ্ণৱ বৈষ্ণৱৰ পৰা অকণমান আঁতৰি আহি নৱ বৈষ্ণৱৰ চিন্তা চৰ্চাৰে এটা বিশুদ্ধ ৰূপত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই যিখিনি ধৰ্ম তাৰ মাজৰ পৰা বেদ উপনিষদৰ পৰা আৰম্ভ কৰি বেদান্ত সকলোবিলাকৰ পৰা মঠি মঠি এটি নতুন ধৰ্মৰ জন্ম দিলে নৱ বৈষ্ণৱ ধৰ্ম যে মহাপুৰুষ শ্ৰীমন্ত আপুনি প্ৰসংগত কৈছে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা বা মাধৱ গুৰু বা পৰৱৰ্তী সময়ত কিছুদিনৰ পিছৰ পৰা এই সমাজখন এই বৃহত্তৰ মহাপুৰুষে যিখন সমাজ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যিটো আদৰ্শ যিটো লক্ষ্যৰে যিটো দৰ্শনেৰে আৰম্ভ কৰিছিল তাত বহুত আবিভক্ত হৈ গ'ল আপুনি কৈছেই যে বিভিন্ন ধৰণৰ সংহতি চাৰি সংহতি তাৰ বাহিৰেও বিভিন্ন ধৰণৰ সংহতিৰ বাহিৰত থকা লোকসকল সেইসকলৰ মাজতো ধৰ্ম তাৰপিছতো পৰৱৰ্তী সময়ত ইটো পিছত সিটো মুঠতে এই সকলোবিলাকৰ মূল কাৰণটো আছিলে যে ধৰ্মত এই বিভক্তবিলাক হোৱাৰ মূল কাৰণটো আছিলে কিছু কিছু ক্ষেত্ৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যিটো প্ৰকৃত যিটো মূল ধৰ্ম তাত কিছু নতুন নতুন বস্তুৰ সংযোগ কটাবৰ কাৰণে কিছুৱে চেষ্টা চলালে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই যিটো ধাৰা বোৱাই নিছিল বা যিটো বিশুদ্ধতা আছিল এই বিশুদ্ধতাত অলপ অলপ অন্য ধৰণৰ কথাবিলাকো তাত কেনেকৈ লগাই দিব পাৰি বা জোৰা লগাব পাৰি বা ধৰ্মটোৰ লগত সেইখিনিও জোৰা দিব পাৰি নেকি এনে চিন্তা চৰ্চাবিলাক যেতিয়াই আহিল তেতিয়া লগে লগে মানুহৰ মাজত এটা বিভাজিত চিন্তা চেতনা আহিল আৰু এইটোতো বহুত দিন চলি গ'ল আপুনি জানে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ তিৰভাৱৰ বহু পিছৰ পৰা এই কামখিনি চলিয়েই থাকিল বহুদিনলৈ কিন্তু শেহতীয়াকৈ যিটো নব্য বৈষ্ণৱ আন্দোলন যিটো নব্য শংকৰদেৱ আন্দোলন য'ত লক্ষ্মীনাথ বেজবোৰে যিটো আৰম্ভ কৰিলে এইটোৱেই প্ৰথম আৰম্ভণি আৰু এইটোৱেই প্ৰথম মূল ঘটি শ্ৰীমন্ত শংকৰদেৱ শংকৰ জন্মৰ কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ পৰৱৰ্তী সময়তে চাৰে তিনিশ বছৰ চাৰিশ বছৰ ধৰি যিটো আন্দোলন এই আন্দোলনত বহু দাহ বিভক্ত হৈ গ'ল বিভিন্ন ধৰণৰ মেৰু বিভাজিত হ'ল আৰু তাৰ মাজৰ পৰা এটা নতুন এখন ধৰ্মক্ষেত্ৰলৈ ৰূপান্তৰিত হ'ল এখন যুদ্ধক্ষেত্ৰলৈ ৰূপান্তৰিত হ'ল যি ধৰ্মৰ শুদ্ধতা বিশুদ্ধতা সংস্কাৰ অন্যান্য কথাবিলাক তাত যুক্তিৰে বিভিন্ন খণ্ডন কৰা বিভিন্ন ধৰণৰ পৰম্পৰা হ'ল তাতে লক্ষ্মীনাথ বেজবৰুৱাই গুৰি ধৰিলে আৰু ব্ৰাহ্মণ হিচাপে লক্ষ্মীনাথ বেজবৰুৱাই বিশুদ্ধ ধৰ্মটো উদ্ধাৰ কৰিবৰ কাৰণে দুখন গ্ৰন্থ ৰচনাৰে যি নব্য শংকৰদেৱ আন্দোলন আৰম্ভ কৰিলে আৰু সেইটোৱে আছিল মূল গুৰি আৰু লক্ষ্মীনাথ বেজবৰুৱাই আৰম্ভ কৰি দিয়া মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক নামঘৰৰ মজিয়াৰ পৰা সমাজলৈ আনি দিয়াৰ লগে লগে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিটো ধাৰণা এই ধাৰণাটো লাহে লাহে হ'বলৈ আৰম্ভ কৰি প্ৰিয়দৰ্শক আপোনালোকৰ ইতিমধ্যে স্পষ্ট হৈছে যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দ্বাৰা পৰিচালিত গোটেই আন্দোলনটো এইটো বেজবৰুৱা বেজবৰুৱা শংকৰদেৱ সংঘ মই নিজে এটা প্ৰগতিবাদী সংগঠন হিচাপে অভিহিত কৰোঁ এই প্ৰগতিবাদী সংগঠনটো কিন্তু কেতবোৰ সংস্কাৰমূলকেইবোৰক বা কেতবোৰ কাৰ্যপন্থাই বা কেতবোৰ নীতি নিৰ্দেশনাই কিছুমান মানুহক ইয়াৰ বিৰুদ্ধে থিয় হ'বলৈ বাধ্য কৰিছে মই এটা ভিডিঅ' আপোনাক এতিয়া দেখুৱাব খুজিছোঁ আপুনি দেখিছেই তথাপিও মই আপোনাক আকৌ এবাৰ দেখুৱাব খুজিছোঁ এটা মানে প্ৰথম্ৰস্ত হৈছে কিয় মানে এইটো অসমীয়া জাতিৰ মাজত বিভাজন সৃষ্টি হ'ব হৈছে এতিয়া অসমীয়া জাতিৰ মাজত যদি বিভাজন সৃষ্টি হ'ব অসমীয়া অস্তিত্ব কি থাকিব অসমখনত আজি সংঘই সংঘত মই এটা প্ৰশ্ন কৰোঁ যে সংঘত আমি কিছুমান নেতা পালি নেতা আছে তেওঁলোকৰ মই মতালি চলি আছে মানে সংঘটোত এতিয়া আমি এটা প্ৰশ্ন তেওঁলোকক পোনপটীয়াকৈ সুধিব বিচাৰিছোঁ যে সংঘত আছে কোন প্ৰকৃততে গোটেই সংঘটোত গোটেই অসমৰ প্ৰত্যেকটো জন জাতি জনগোষ্ঠী মিলি পেলাই সংঘ গোটেই সংঘটো আছে তাতো যদি বিভাজন সৃষ্টি কৰে তে সংঘটো চলাব কোনে সংঘটোত আছে কোন সংঘটো হৈছে যে অসমীয়া জাতিৰ এটা ধৰি ৰখা এটা সংঘ তাত কিছুমান নেতা পালি নেতাক সস্তীয়া কিছুমান ৰাজনীতি কৰি পেলাই তেওঁলোকৰ মই মতালি কৰি পেলাই তেওঁলোকৰ নিজৰ নীতি নিয়ম সামাজিক নীতি নিয়ম বান্ধি দিছে সেইবিলাকক পৰিহাৰ কৰিব লাগে কিন্তু তেওঁলোকৰ হৈছে মানে কি তেওঁলোকক কিছুমান নিজৰ নিজৰ ইচ্ছামতে কিছুমান নীতি নিয়ম বান্ধি দিছে সেই নীতি নিয়মখিনি কোনে বনাইছে তেওঁলোকক কেইজনমান নেতা পালি নেতাই কেইটামানে বনাইছে সেই নীতি নিয়মখিনি আমাৰ ৰাইজৰ মাজত এৰি দিয়কচোন চাওক ৰাইজক কিমানখিনি সঁহাৰি পায় একো নাপায় কিন্তু তেওঁলোকৰ নীতি এটা উদাহৰণ দিছোঁ আপোনালোকৰ মাই সংবাদ মাধ্যমতে আমি পঢ়িব পাইছোঁ বা দেখিছোঁ যে কুকুৰা পোহে কুকুৰা পোহাৰ কাৰণে গাঁৱৰ পৰা এঘৰীয়া কৰি থৈ দিয়ে আৰে এইটো কি নিয়ম মানে কুকুৰাটো খায় কিন্তু মনে মনে কুকুৰা চবেই খায় ব'লক আপোনালোকক আমি এফাল নগাঁৱত দেখুৱাই দিওঁ সংঘৰত কিমান কিমান কুকুৰাৰ ব্যৱসায় চলাই আছে কোনে কাৰ হোটেলত কাৰ ধাবাত কেনেকৈ চলি আছে দেখাই দিওঁ ৱাইন শ্বপৰলৈকে চব আছে হা তেওঁলোকৰ কিন্তু কুকুৰাটো খা খাব পাৰে সেইটো একদম পূৰা সংঘৰ পৰা আছে কিন্তু কুকুৰাটো পুহিব নোৱাৰে এনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া এতিয়া খুব সুলভ হৈ পৰিছে যে সংঘই মাজে মাজে নিৰ্দেশনা দিয়ে যে কুকুৰা পুহিব নোৱাৰে গাহৰি পুহিব নোৱাৰে এই গোটেই নিৰ্দেশনাবিলাকে একাংশ লোকক অসন্তুষ্ট কৰিছে বিশেষকৈ নতুন যিসকল এণ্টাৰপ্ৰেনাৰ যিসকলে এইবিলাক কাম কৰি নিজৰ জীৱিকা মোকলাব খোজে প্ৰগতিবাদী সংগঠন হিচাপে শংকৰ সংঘৰ আৰু মুখীয়াল হিচাপে আপুনি কি কয় এই বিষয়টো আজি কিছুদিনৰ পৰা এটা ব্যাপকভাৱে চৰ্চাত আছে আপোনালোকে সকলোৱে জানে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিসকলে ভিতৰত সোমাই পোৱা নাই বা ভিতৰলৈ আহি পোৱা নাই বা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰীতি ৰীতি মাজত অৱগাসন কৰা নাই তেখেতসকলৰ কাৰণে এইটো খুব এটা আচৰিত বা অস্বাভাৱিক যেন লাগিব কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘই যিটো সাত্তিকতাৰ যিখিনি নিয়ম কানুন চলাই আহিছে বা চলি আছে এইটো কেৱল শ্ৰীমন্ত শংকৰদেৱ সংঘই সিদিনাখন আৱিষ্কাৰ কৰা নাই আজি মহাপুৰুষে যিখন সমাজ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ বাদ দিলো বা পৰৱৰ্তী সময়ত যিখন সমাজ দেখিব এইখন সমাজত যিবিলাক নৈষ্ঠিক যিখন সমাজ ব্যৱস্থা এই সমাজত যিখিনি এতিয়া আজি ওলাই আছে এই কথাবিলাক কৈ আছে যে এইবিলাক মুছলিমীয় ক'ৰবাত মানুহে বিভিন্ন সময়ত এনেধৰণৰ কথা বতৰাই সমালোচনা কৰিবৰ কাৰণেই হওক বা এটা তিজ্যক মন্তব্য কৰি অনুষ্ঠানটোকে বেয়া মন্তব্য কৰিবৰ কাৰণে হওক এনেধৰণৰ কথা কৈ আছে কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংবিধানখন মই তেখেতসকলক দেখাই দিওঁ ক'ৰবাত চাওক যে তাত কুকুৰা গাহৰি মুৰ্গী এইবিলাক পালিব নে নেপালিব এই সম্পৰ্কত একো নাই কিন্তু এইটো স্বতঃপূত কোনো স্পষ্ট নীতি নাই স্বতঃভূতভাৱে এখন সমাজত মই বাৰে বাৰে এইটো কথা কৈ মানে ভাগৰি গৈছোঁ যে স্বতঃভূতভাৱে আমাৰ সামাজিক জীৱনত গাঁৱৰ অঞ্চলবিলাকত যিটো পৰম্পৰাগতভাৱে কিছুমান নীতি নিৰ্দেশ চলি আছে আৰু সেই নীতি নিৰ্দেশনাখিনিক আমি অমান্য কৰিব নোৱাৰোঁ এটা নামঘৰ কেন্দ্ৰিক এটা অনুষ্ঠান সত্ৰকেন্দ্ৰিক অনুষ্ঠান এটাত এই নীতি নিয়মবিলাক পালন কৰিবলৈ যাওঁতে কোনোবাই প্ৰগতিশীলৰ কথা কৈ প্ৰগতিশীল বুলি কৈ বহুতে এনেধৰণৰ কথাৰে তিৰ্যক মন্তব্য কৰা পৰিলক্ষিত হয় আজি মুৰ্গী কুকুৰা আপুনি কল্পনা কৰক যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দৰে এখন সংবিধান মৰ্যাদাপন্ন সংবিধানত এই কথাবিলাক উল্লেখ কৰাৰ কোনো প্ৰয়োজন নায়েই নাই এইটো ব্যৱহাৰিক ক্ষেত্ৰত মানুহৰ জীৱনত জীৱন যাত্ৰাৰ সময়ত বিভিন্ন ক্ষেত্ৰত এনেধৰণৰ কাণ্ড কাৰখানাবিলাকে সেই অঞ্চলবিলাকত বা ৰাইজক অতিষ্ঠ কৰে যে যিটো কথাৰ কাৰণে এটা পৰম্পৰাগতভাৱে এখন সমাজত বা নামঘৰকেন্দ্ৰিক এটা অনুষ্ঠানত এইটো কাম কৰিবলৈ দিয়া নাই সেই অঞ্চলত যেতিয়া তেনেকুৱা এটা ঘটনা ঘটে এইটো এটা ইনচিডেণ্ট বুলি ধৰি লওক এইটো এটা ঘটনা এইবিলাক ঘটনা ক্ৰম দুৰ্ঘটনাবশতঃ এইবিলাক ঘটনা ঘটি আছে এইটোতো সমগ্ৰ অসমততো মুৰ্গীৰ দোকান আৰু গাহৰি পালনৰ কোনো ব্যৱসায় অসমত নাই আৰু ইমান ব্যাপকভাৱে নাই আৰু অসমতো আপোনালোকে জানে যে জনজাতীয় এটা অঞ্চল জানে কোনোবাই যদি মুৰ্গী পুহিব খোজে সংঘৰ সদস্য বা গাহৰি পালন কৰি তেওঁ এখন ফাৰ্ম খুলিব খোজে এতিয়া সংঘই তাত বাধা আৰোপ কৰিবনে তাইক আমি মুৰ্গী বা ফাৰ্ম কুকুৰাৰ ফাৰ্ম খুলিবৰ কাৰণে সংঘই পোনে পোনে আমি কাপ কাকক এতিয়া খুলিবলৈ অনুমতি দিব নোৱাৰোঁ কাকো আমি বাধাও দিব নোৱাৰোঁ এতিয়া তেওঁলোকে কোৱা কথাবিলাক তেনেকুৱা যে কোনোবাই ঘৰৰ ভিতৰত খাই আছে কোনোবাই হোটেলত কৰি আছে কোনোবাই ক'ৰবাত ধাবাত বেছি আছে সেইবিলাক লৈ যদি প্ৰশ্ন তোলে ব্যৱসায় কৰিবৰ কাৰণে মানুহবিলাকে ব্যৱসায় কৰিব পুহিবৰ কাৰণে ফাৰ্ম এখন ক'ৰবাত পাতিব সেইটোতো আমাৰ লুক আউট নহয় আমি চাবও নাই দেখাও নাই আৰু এনেকুৱা কথাবিলাক কেতিয়া আহিব যেতিয়া সমাজখনত বেমেজাৰীৰ সৃষ্টি হ'ব সমাজৰ মাজৰ পৰা যেতিয়া প্ৰতিবাদ হ'ব সমাজতে যেতিয়া মানুহে সেইটো বাধা আৰোপ কৰিব তেতিয়াই সংঘাতটো সৃষ্টি হ'ব য'ত সংঘাত নাই হোৱা আজি বজাৰবিলাক আছে ইমান ৰাজহুৱা বজাৰবিলাক আছে বজাৰবিলাকত বিভিন্ন ধৰণৰ ব্যৱসায় মানুহে কৰি আছে শ্ৰীমন্ত শংকৰদেৱ সংঘই পোনে পোনে সেইবিলাক কোনো ধৰণে বাধা দি থোৱা নাই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংগী মাত্ৰেই প্ৰত্যেকেই সাত্বিকতা বা জীৱহত্যা কৰা এনেধৰণৰ কাম নিজেই নকৰে আৰু নিজে কৰিবলৈ তেওঁলোকক তেওঁলোকে কোনো অনুমতি নিবিচাৰে বা অনুমতি দিয়া নহয় তেওঁলোকে নিজে নকৰে তেওঁলোকে ব্যৱসায় কৰিবৰ কাৰণে মানুহ দি পেলাই আজিকালি কাম এটা কৰিবৰ কাৰণে কাৰোবাক দি পেলাই চলাই আছে কিবা আছে এইটো বেলেগ কথা কিন্তু তেওঁ ব্যক্তিগতভাৱে এখন আবেদন লৈ আহিব নোৱাৰে যে মই এটা মুৰ্গী ফাৰ্ম খুলিবৰ কাৰণে আপুনি এখন মোক অনুমতি দিব লাগে শ্ৰীমন্ত শংকৰদেৱকো অনুমতি দিয়া এইটো অনুষ্ঠান নহয় কাকো তেনেকুৱা অনুমতি দিয়া নহয় গতিকে ক'ৰবাত মই কৈছোঁ ৰাজহুৱা স্থানত যেতিয়াও এটা প্ৰতিবাদ হয় যেতিয়া এটা সংঘাত হয় তেতিয়াই কথাবিলাক বাহিৰলৈ আহে এনেতো কিমান গাহৰি মুৰ্গী বিভিন্ন ধৰণৰ চলি আছে কোনো কাকো কোৱা নাই টাউনে চহৰে কিমান ব্যৱসায় কৰিছে আমি তাত কোনো নে বাধা দিয়া নাই যিবোৰ নিষেধাজ্ঞা বুলি কোৱা হৈছে যিবোৰ মানুহে কৈ আছে যে শংকৰ সংঘই এইটো নিষেধাজ্ঞা আনিছে এইটো নিষেধাজ্ঞা আনিছে এই নিষেধাজ্ঞাবোৰৰ প্ৰসংগত মানুহৰ প্ৰতিক্ৰিয়া কেনেকুৱা ধৰণৰ হৈছে মই আপোনাক আৰু এটা ভিডিঅ' দেখুৱাওঁ ছশ বছৰীয়া ইতিহাসগৰাক এটা জনগোষ্ঠীৰ ঐতিহ্য আৰু পৰম্পৰাৰ ওপৰত আঙুলি উঠোৱাটো বা এই পৰম্পৰা অৱজ্ঞা কৰাটো সমগ্ৰ জাতিটোৰ কাৰণে কিন্তু এটা অশুভ লক্ষণ ইয়াৰ পৰা এটা কথা প্ৰতিফলিত হৈছে যে বৰ্তমান শংকৰ সংঘ শংকৰদেৱৰ নীতি আদৰ্শৰে পৰিচালিত হৈ থকা নাই আজি শংকৰ সংঘত বৰ্ণবাদৰ পৰিভৰ ঘটিছে শংকৰ সংঘৰ কিছুমান নেতাই শংকৰদেৱক শংকৰদেৱক হত্যাৰ কৰাৰ কুচকাচ আৰম্ভ কৰিছে আৰু ইয়াৰ মুখ্য ভূমিকা গ্ৰহণ কৰিছে বাবুল বৰাই গতিকে আমি ক'ব বিচাৰিছোঁ যে বাবুল বৰা মানে কিন্তু শংকৰ সংঘ নহয় আৰু শংকৰ সংঘ মানেই কিন্তু শংকৰদেৱ নহয় আকৌ সেইটো এটা কথা শংকৰদেৱে কিন্তু শংকৰ সংঘক সংগঠন খুলিবলৈ তেওঁলোকে দায়িত্ব দি যোৱা দি দি থৈ যোৱা নাছিলে গতিকে বাবুল বৰাই কথা মতে কিন্তু অসমখন যদি ভাগ ভাগ কৰিবলৈ বাবুল বৰাই চেষ্টা কৰে তেতিয়াহ'লে তেনেধৰণৰ কিন্তু আমি নেতাক অসমৰ যিকোনো ঠাইতে কিন্তু তেওঁক আমি বেয়া ব্যৱহাৰ কৰিবলৈ কিন্তু সাজু থাকিব লাগিব এনেকুৱা পৰ্যায়লৈকে গৈছে ক্ষোভ য'ত আপুনি পশ্চাদ পিছফালে দেখিছে বেকড্ৰপত দৌলটো আছে এইটো শিৱসাগৰৰ ঘটনা আৰু কৈছে যে এইবোৰ চব সৃষ্টি বাবুল বৰাই কৈছে আপুনি স্পষ্টীকৰণ দিয়ক এতিয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এটা বৃহৎ বৃহৎ অনুষ্ঠান আপুনি জানে বিৰান্নব্বৈ বছৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ এতিয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংবিধান ৰচনা কৰিছিল আটা পুৰুষসকলে তাহানিতে আৰু তেতিয়াৰ পৰা চলি আছে আৰু তেতিয়া এইবিলাক মিডিয়া ন নথকাৰ কাৰণে বহু কথা গাঁৱত ঘটি থাকিলেও মানুহে গম নাপায় কিন্তু এতিয়া শ্ৰীমন্ত শংকৰদেৱ সংঘ জাতি জনগোষ্ঠী সকলো মানুহে এতিয়া শ্ৰীমন্ত শংকৰদেৱৰ অধিৱেশনবিলাক ব্যাপকতাৰ প্ৰতি লক্ষ্য ৰাখি মানুহবিলাকে শ্ৰীমন্ত শংকৰদেৱ সংঘক জানিলে ইমান দিনে শংকৰদেৱ সংঘৰ বিষয়ে বহুতে নাজানিছিল শংকৰদেৱ সংঘৰ ভিতৰত কি চলাত একো নাজানিছিল মানুহে কি কৰাত একো নাজিছিল কিন্তু লাহে লাহে এনেকুৱা হৈছে যে শ্ৰীমন্ত শংকৰদেৱ সংঘ ব্যাপকভাৱে যেতিয়া প্ৰচাৰটো আহিবলৈ দিছে এটা অসমৰ প্ৰচাৰ বিমুখ আছিলে শ্ৰীমন্ত শংকৰদেৱ সংঘ এতিয়া বহুত প্ৰচাৰ বহুলভাৱে প্ৰচাৰ হোৱা হ'ল গতিকে এনেকুৱা এটা কাৰণত কেৱল মুখপত্ৰ হিচাপে আমাৰ দুগৰাকীয়ে থাকে আমাৰ সাংবিধানিকভাৱে পদাধিকাৰ প্ৰধান সম্পাদকে কথা ক'ব আমাৰ পদাধিকাৰজন জানে যে যথেষ্ট বয়সৰ লোকে পদাধিকাৰলৈ আহে তেখেতৰ পঞ্চাছৰ পিছত পদাধিকাৰ নিৰ্বাচনত আহিব পাৰে তাৰপিছতো বিছ বছৰ নৈষ্ঠিকভাৱে কাম কৰাৰ পিছতহে তেখেত পদাধিকাৰ হয় গতিকে পদাধিকাৰগৰাকী স্প'কমেন হিচাপে থাকিলেও প্ৰধান সম্পাদকে কথা ক'ব লাগে হয় আজি মই কৈ আছোঁ যে মই কালিলৈ পৰা মোৰ কাৰ্যকাল শেষ হ'ব আপোনালোক কালিলৈ পৰহিলৈ আপোনালোকে দুদিন আছে দুদিনৰ পিছতে কাৰ্যকাল শেষ হ'ব কাৰ্যকাল শেষ হোৱাৰ পিছত আৰু এজন আহিব সেইজন কিন্তু বাবুল বুঢ়া নহয় সেইজন প্ৰধান সম্পাদক আহিব এতিয়া বাবুল বৰা প্ৰধান সম্পাদক হৈ আছে কাৰণে বাবুল বৰা হৈ আছে ইয়াৰ পিছত বেলেগ আহিলে বেলেগ হ'ব এতিয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ কথা ক' আগৰ মুখ্যমন্ত্ৰীসকল মুখ্যমন্ত্ৰী বুলি ক'ব আৰু যিজন আহিব তেওঁৰ কথা ওলাব কাৰণ আগৰ মুখ্যমন্ত্ৰীৰ কথা যদি এইজন মুখ্যমন্ত্ৰীৰ লগত নিমিলে মিলি এতিয়া বাবুল বৰা হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান সম্পাদক স্প'কমেন গতিকে বাবুল বৰাই কথা ক'ব লাগিব কাৰণ প্ৰাথমিকত হোৱা ঘটনা আঞ্চলিকত হোৱা ঘটনা মূলত হোৱা ঘটনাৰ গোটেই দায়িত্বটো প্ৰধান সম্পাদকৰ ওপৰত থাকিব আপুনি অলপ আগত কৈছিলোঁ এই কথাটো গতিকে এজন প্ৰধান সম্পাদকে কথা কোৱা মানে সেইজনৰ এইটো ব্যক্তিগত কথা নহয় সংবিধানখন শ্ৰীমন্ত শংকৰদেৱ সংঘই ৰচনা কৰিছে সংবিধানখনৰ প্ৰক্ৰিয়ালৈ যদি আপুনি যায় শুনি আচৰিত হ'ব যে শ্ৰীমন্ত শংকৰদেৱ সংঘই প্ৰতিখন প্ৰাথমিকৰ পৰা প্ৰতিগৰাকী সদস্যৰ পৰা মতামত লোৱাৰ পিছত তিনি বছৰ এখন সংবিধান সংশোধন কৰোঁতে লাগে আৰু আমি এমেণ্ডমেণ্ট কৰোঁ মাজে মাজে সংবিধানখন সংশোধন হ'ব পাৰেতো একো ডাঙৰ কথা নহয় কিন্তু ক'ত হ'ব সংবিধান সংশোধনৰ কাৰণে প্ৰাথমিকলৈ যাব আঞ্চলিকৈ যাব জিলালৈ যাব প্ৰতিনিধি সভালৈ আহিব প্ৰতিনিধি সভাত আলোচনা কৰাৰ পিছত জিলাৰ বিভিন্ন তৰপেতৰ পৰা আলোচনাৰ পিছত সংবিধান সংশোধন হ'ব এতিয়া সংবিধানখন কৰিবৰ কাৰণে লিপিবদ্ধ কৰিবৰ কাৰণে কোনে দায়িত্ব দিছে বাবুল বৰাইতো লিখা নাই এইদিনা প্ৰাথমিক দিছে মই জাপ জাপ কাগজ আমি দেখাওঁ দুই বছৰ মই সংবিধান সংশোধন কৰোঁতে লাগিছে মই জইণ্ট ছেক্ৰেটেৰী আছিলোঁ তেৰ চনৰ আগত মই দুবছৰ সংবিধান সংশোধন কৰোঁতে লাগিছে জাপ জাপ নথি পত্ৰ এনেকুৱা আলমিৰা ভৰি গৈছে এই নথি পত্ৰবিলাক আঞ্চলিকৰ পৰা প্ৰাথমিকৰ পৰা আহি পেলাই কোনে বিচাৰিছে ইয়াতকৈও কঠোৰ আমি যিমান কৰি আছোঁ তাতোতকৈও কঠোৰ ইমান নস্থিকতাৰ অনুষ্ঠান ভালপোৱা মানুহ আছে যিসকলে এইখিনিও ক্ষমা নকৰে অলপ আমি লিবাৰেল আমি কেতিয়াবা কেতিয়াবা কিছুমান এৰা ধৰা কৰিছোঁ কম্প্ৰমাইজ কৰিছোঁ কিন্তু ধৰ্মৰ ক্ষেত্ৰত এনেকুৱা ন নৈতিক ভকত আছে আপুনি যাৰ কথা কৈছে যিসকলে কৈছে সেইসকল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মুখবিলাক চাবচোন তেওঁলোক কোন তেওঁলোকে ভাবিছা নেকি উচ্চ বন্দৰ যাত্ৰাভিনত থকা কোনোবা মানুহ কোনোবা নেতা পালি নেতা শব্দবিলাক ব্যৱহাৰ কৰিছে কোন নেতা পালি নেতা থাকে নেতা ক'ত থাকে পালি নেতা ক'ত থাকে শ্ৰীমন্ত শংকৰদেৱ সংঘ কোনো শিষ্য নাথাকে কোনো শিষ্য নাথাকে শ্ৰীমন্ত শংকৰদেৱ সংঘ এটা গণতান্ত্ৰিক অনুষ্ঠান ইয়াত পদাধিকাৰ এজন লাখ লাখ মানুহৰ এজন মানুহ তেওঁ গণতান্ত্ৰিক সৈতে তেওঁ পৰিয়ালতান্ত্ৰিকভাৱে তেওঁ পৰিয়ালৰ ভাই ককাই পুতেকে ইয়াত পদাধিকাৰ হোৱা নাই তে গণতান্ত্ৰিকভাৱে নিৰ্বাচন কৰা এটা অনুষ্ঠান বাবুল বৰা গণতান্ত্ৰিকভাৱে জনস্ৰতিনিধি কিন্তু মই কোৱা পৰিস্থিতিত কি পৰিস্থিতিত বৰা ডাঙৰীয়া হয় আপোনালোকে শেহতীয়া কাৰ্যনিৰ্বাহকৰ পিছত সমগ্ৰ আহোম সমাজক ক্ষমা বিচাৰিব লগা হ'ল প্ৰসংগটো বহুত পুৰণা হৈ গৈছে এই কথাটো মই আকৌ পুনৰাবৃত্তি কৰিব বিচৰা নাই যে আহোম সমাজৰ লগত বা তেখেতসকললৈ যিবিলাক সংঘাত আহিবলগীয়া হৈছে এই প্ৰসংগতে কৈছে পুৰণা এতিয়া নতুন কথা হৈ থকা পুৰণা কিন্তু আপোনাৰ স্পষ্টীকৰণ নিশ্চয় অধিৱেশনৰ আগত মানুহে গ্ৰহণ কৰিব নাই নাই মইতো স্পষ্টিকৰণ বহুবাৰ দিলোঁ আৰু বহু ক্ষেত্ৰত মই দিলো আৰু তেখেতসকলক মই কৈছো যে কোনো জাতি জনগোষ্ঠীৰ আৱেগক আঘাত দিব পৰাকৈ এনেকুৱা কথা ক'তো কোৱা হোৱা নাই তেওঁলোকে ভাবা কথাটো আৰু কোৱা কথাটো বহু পাৰ্থক্য আছে জাতি জনগোষ্ঠীক লগত লৈ জাতি জনগোষ্ঠীৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মুখবিলাকতো অধ্যয়ন কৰক তে তাত কোন আছে মই প্ৰধান সম্পদে কৈছোঁ ইয়াৰ পিছত আপুনি শৰণ সদস্যজন পঁচপন্নজন শৰণ সদস্য কোন তেখেতসকল চাহ বাগানৰ প্ৰেমগুৱালাৰ পৰা আৰম্ভ কৰি

ক্ষমা নোখোজিলে নে হয়নে নহয়নে এনেধৰণৰ দুমোজাত থাকিও বহু সময় আমি আলোচনা বিলোচনা কৰিবলগীয়া হৈছে এনেকুৱা পৰ্যায় পাইছেগৈ যে সঁচাকৈ ক্ষমা খোজা হ'ল নে ক্ষমা নোখোজিলে নে কি হ'লে বিষয়টো বিভিন্ন ধৰণৰ ওলাইছে কিন্তু এইটো লাহে লাহে আমি কৈছোঁ যে পদাধিকাৰ বাপেক আমাৰ যুটীয়া সম্পাদকে মই যিহেতু যাব পৰা নাই এটা প্ৰসংগত এটা লগত তেওঁলোকে এটা বুজা পৰা কৰাটো তেখেতসকলে নিশ্চয় কৰিছে যে এটা জাতি জনগোষ্ঠীয়ে যেতিয়া উত্তেজিত হৈছে তেখেতসকলক আৱেগত আঘাত অনা বুলি তেওঁলোকে অনুভৱ কৰিছে তো লগে লগে যাতে সেই আৱেগবিলাক প্ৰশমিত হয় আৱেগবিলাক যাতে নোহোৱা হৈ যায় তাৰ কাৰণে অলপ নমনীয় নিশ্চয় শ্ৰীমন্ত শংকটিভংগ হৈছে যেতিয়া আপোনাৰ পদাধিকাৰ নমনীয় হ'ল লগে লগে সেই পদাধিকাৰজনক আঁতৰ কৰিবলৈ বুলি এটা চক্ৰ সক্ৰিয় হৈ উঠিল বুলি খবৰ পাইছিলোঁ সেইবিলাক কথাটো এতিয়া কিছু কিছুমান কথাটো সাজি কোৱা কথা কিছুমান বনাই কোৱা কথা আৰু কিছুমান কথাটো এনেকুৱা ধৰণৰ হয় যে এটা মুখৰোচক কথা যে যিবিলাক কথা আচলতে ভিতৰত হোৱা নাই নোহোৱা কথা কিছুমান বাহিৰত হৈ থাকে এই কথাবিলাকে আচলতে মই ভাবোঁ যে যথেষ্ট ক্ষতি কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘক আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘ ক্ষতিয়ে নহয় শ্ৰীমন্ত অসমৰ যিটো বাতাবৰণ বাতাবৰণত ক্ষতি কৰিছে আৰু এতিয়া শ্ৰীমন্ত শংকৰদেৱ সংঘই যিটো আদৰ্শ লৈ যিটো চিন্তাৰ চেতনাই আগবাঢ়ি গৈ আছিলে কাম কৰাৰ যিটো হেপাহত আগবাঢ়িছিল ইয়াত নিশ্চয়কৈ আমাৰ অলপ বাধা হৈছে গতিকে শ্ৰীমন্ত শংকৰদেৱ সংঘই উদাৰ দৃষ্টিভংগীৰে আজিও কাম কৰি আছে জাতি জনগোষ্ঠীৰ লোকসকলক লৈ আমাৰ মজিয়াখন সুৰধ হৈ আছে শক্তিশালী হৈ আছে এই জাতি জনগোষ্ঠীৰ লোকসকলে নিয়ম বনাইছে জাতি জনগোষ্ঠীৰ লোকসকলে ইয়াত সংবিধান ৰচনা কৰিছে প্ৰণেতাবিলাকো তেখেতসকল জাতি জনগোষ্ঠীৰ লোকসকল কেইজন উচ্চ বৰ্ণ অসমীয়া হিন্দু আছে যিকেইজনে শ্ৰীমন্ত শংকৰদেৱ সংঘ নীতি নিৰ্দেশনা কৰি নেতাৰ দৰে কাম কৰিছে একো নেতা নাই ইয়াতে ইয়াত কোনো কাৰো শিষ্য নহয় আমি একো একোজন পাতি দিয়া গণতান্ত্ৰিকভাৱে নিৰ্বাচিত এজন মাত্ৰ প্ৰতিনিধি গতিকে আমি প্ৰতিনিধিত্ব কৰোঁ গতিকে কাৰোবাৰ ওচৰত ক্ষমা খোজা নোখোজা কিবা এটা বেয়া পোৱা ভাল পোৱা এইবিলাক যেতিয়া হ'ব তেতিয়া প্ৰশমিত কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ কাম কৰিব লাগিব নমনীয়ও হ'ব লাগিব উদাৰো হ'ব লাগিব এইটো দৃষ্টিভংগী আমি সদায় থাকিব ধন্যবাদ বৰা ডাঙৰীয়াইখিনিয়ে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আৰু মেজমেলত আজি আমাৰ মাজত উপস্থিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সচিব প্ৰধান বাবুল বৰা বৰা ডাঙৰীয়া মই এইবাৰ আহিব খুজিছোঁ এটা বেলেগ বিষয় লৈ যিটো বিষয় আপোনালোকৰ মাজতো খুব প্ৰিয় বিষয় আপোনালোকৰ সামাজিক ন্যায় ছ'চিয়েল জাষ্টিছ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আৰম্ভণি ঘটিছিল ছ'চিয়েল জাষ্টিছ আন্দোলনৰ জৰিয়তে বৈষ্ণৱ সমাজখনে বহুদা বিভক্ত বৈষ্ণৱ সমাজখনৰ মাজত সামাজিক ন্যায়ৰ অভাৱ বুলি আপোনালোকে গণ্য কৰিছিল আৰু সেইসকলক সমাজখনক সামাজিক ন্যায়ৰ সন্ধান দিয়াৰ বাবেই শংকৰ সংঘৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ জন্ম হৈছিল সামাজিক ন্যায়ৰ প্ৰসংগটোত এই কথাটো উত্থাপন কৰা হৈছিল যে অসমৰ সত্ৰসমূহে সামাজিক ন্যায় প্ৰদান কৰিব পৰা নাই বা বৈষ্ণৱ ধাৰাটো যিটো চলি আছিল বেজবৰুৱা পূৰ্বৱৰ্তী অৱস্থাৰ সেই ধাৰাটোৱে সামাজিক ন্যায় প্ৰদান কৰিব পৰা নাই এই প্ৰসংগটো মই সুধিছিলোঁ শ্ৰী শ্ৰীপিতাম্বৰ দেৱ গোস্বামীক আমি এবাৰ চাই লওঁ তেখেতে কি কৈছিল সত্ৰসমূহে সামাজিক ন্যায় প্ৰদান কৰিছে কিন্তু তাৰ মাজতে ভুল বুজাবুজি আছে আৰু কিছুমানে হয়তো ভাবিছে যে সত্ৰতকৈ আৰু কোনোবাই উজু পথ দিব পাৰে নেকি তেতিয়া সেই উজু পথ বিচাৰি কোনো অনুষ্ঠানৰ কাষ চাপিছে আমি সেইটো ভুল বুলি নাপাওঁ উজু পথ বিচাৰিব পাৰে উজু পথ কোনোবাই দিব পাৰে কিন্তু সত্ৰবিলাকে সদায় ন্যায় পথৰেই কাম কৰিছে আৰু যদি সত্ৰই সামাজিক ন্যায় কাম কৰা নাই তেতিয়াহ'লে এতিয়াও গাঁৱৰ মাজত কিবা মতানৈক্য হ'লেই সত্ৰৰ পৰা ব্যৱস্থা বা এই ন্যায়ৰ মতটো কিয় আনে আৰু আপুনি জানেই ভালকৈ আমাৰ সৌ সিদিনাখনলৈকে এতিয়াও আছে সৌ সিদিনাখনলৈকে অসমৰ সত্ৰ আৰু নামঘৰত লোক আদালতীয় ব্যৱস্থাটো সন্ধানতকৈ চলি আছিল পীতাম্বৰ দেৱ গোস্বামী ডাঙৰীয়াই দাবী কৰিছে যে সত্ৰবিলাকে সামাজিক ন্যায় প্ৰদান কৰি আহিছে যদি সেইটোৱেই সঁচা হয় তেনেহ'লে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দৰে অনুষ্ঠানৰ প্ৰয়োজনীয়তা ক'ত আছিল সেই নিশ্চয় ধন্যবাদ প্ৰসংগটো তেখেতেও কৈছে যে সামাজিক ন্যায় সত্ৰসমূহে দিছে বা উজুপত বিচাৰিয়ে বেলেগ অনুষ্ঠানলৈকে গৈছে সত্ৰৰ যদি ইতিহাস অধ্যয়ন কৰে বা সত্ৰৰ যদি ভিতৰৰ যিখিনি পৰম্পৰা যিখিনি চলি আহিছে সেইখিনি অধ্যয়ন কৰিবলৈ যায় তেনেহ'লে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিসকল পুৰুধাই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ জন্ম দিলে তেখেতসকলৰ মুখেৰে এই কথাবিলাক যিবিলাক প্ৰকাশ হৈছে লিখিত লিখিতও আছে আপোনালোকে চাইছে তাৰ কথা কিছুমান দুই এটা উদাহৰণ ল'লে আপুনি অনুভৱ কৰিব যে সামাজিক ন্যায়টো কিমান আছিলে আৰু সামাজিক ন্যায় ৰাইজে কিমান পাইছিলে আনটো বাদেই দিয়ক সোণাৰাম চুতীয়াৰ দৰে ব্যক্তি যিগৰাকী আপুনি জানে যে এটা উচ্চ পদস্থ বিষয়া এ চি এছ অফিচাৰ চিভিল চাৰ্ভিচেছৰ মানুহ তেনে এজন ইমান উচ্চ শিক্ষিত এজন লোকেও সত্ৰৰ সেইখিনি সময়ত আগৰটো বাদেই দিয়ক সোণাৰাম চুতীয়া সু সিদিনাখনৰ কথা যে সত্ৰৰ এইখিনি সময়তো তেখেতে সত্ৰৰ পৰা সেই ন্যায়টো পোৱা নাই যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক সন্মান মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক কি ন্যায় দিছে দূৰৰ কথা কিন্তু সাধাৰণ জনতাক সাধাৰণ জাতি জনগোষ্ঠী লোকক আনকি তেখেত চুতীয়া জাতি জনগোষ্ঠী হোৱাৰ কাৰণেই সত্ৰবিলাকে তেওঁক তাৰ পৰা বাৰণ কৰিছিলে বা সত্ৰত তেখেতৰ যিটো স্বাধিকাৰ থাকিব লাগিছিলে সত্ৰৰ যিটো স্বাভিমান থাকিব লাগিছিল বা গুৰু পৰম্পৰাৰ যিখন তালিকা থাকিব লাগিছিলে তাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই নাই তাৰমানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই জাতি জনগোষ্ঠী সকলো নুশো জানা আমি চাৰি জাতি বুলি কৈ মাধৱপুৰুষে গোৱা সেই কথাবিলাক নকচাত কৰি যে কিছু লোকক সীমাবদ্ধতাৰ মাজত সত্ৰবিলাকে যেতিয়া কাম কাজবিলাক পৰিচালনা কৰিবলৈ ল'লে তেতিয়াই আচলতে নতুনকৈ এইটো আন্দোলনৰ জন্ম হ'ল এই আন্দোলনটো কিন্তু সম্পূৰ্ণভাৱে এটা বৈপ্লৱিক আন্দোলন এই আন্দোলনটো কোনোবাই ৰাজপথত কৰা আন্দোলন নাছিল এই আন্দোলন আছিল মানুহৰ অন্তৰত দিয়া আঘাত আৰু আঘাতৰ প্ৰতিবাদস্বৰূপে আন্দোলনটো আৰম্ভ হৈছিল কাৰণ সত্ৰসমূহে সেইখিনি সময়ত গোটেই অসমৰ মানুহখিনিক লোকখিনিক সত্ৰসমূহে সামৰি আৱৰি লৈ তেওঁলোকৰ মাজত ৰাখি মৰমে চেনেহে বস কৰি ৰাখিব পৰা যিটো পৰম্পৰা তেখেতসকলক থাকিব লাগিছিল সেইটো সম্পূৰ্ণ উদং হৈ গৈছিল কাৰণ বহু জাতি জনগোষ্ঠীৰ লোকক দুই এখন সত্ৰ আছে মই নকওঁ নোহোৱা নহয় মই দুই এখন সত্ৰলৈ গৈছোঁ সেই সত্ৰত যিহেতু জনজোতিৰ লোকেই সত্ৰাধিকাৰ সত্ৰাধিকাৰ হৈ আছে আৰু এতিয়াও জনজাতি দুয়োজন হৈছে নতুনকৈও হৈছে বা আমাৰ যিখন বিশ্বনাথ গহপুৰত যিখন সত্ৰ আছিলে সেইখন সত্ৰটো তেনেকুৱা আছিলে যে জনজাতিৰ লোকে তাত সত্ৰাধিকাৰ হৈছিলে আৰু এখন গণতান্ত্ৰিক সত্ৰ এতিয়া খতৰা যিখন সত্ৰ আছে সেইখন হ'লেও গণতান্ত্ৰিকভাৱে চলে বাকী যিমানবিলাক সত্ৰ আছে পৰম্পৰাগতভাৱে দেখিছে পুৰুষতান্ত্ৰিকভাৱে যিটো ফিউডেল ছিষ্টেম তাৰমানে ইজনৰ পিছত সিজন ৰিচনেলি তেওঁলোকে এজনৰ পিছত সিজন মানে পুৰুষাকমিকভাৱে সত্ৰবিলাক চলি আছিল যদি গণতান্ত্ৰিকভাৱে যদি চলিলহেঁতেন তেতিয়া সামাজিক ন্যায়টো আৰু বিসাৰিত হ'লহেঁতেন আৰু প্ৰসাৰিত হ'লহেঁতেন আজি জনগোষ্ঠীৰ লোকসকলে যদি সত্ৰত আহিব পাৰিলেহেঁতেন সত্ৰৰ দায়িত্ব ল'ব পাৰিলেহেঁতেন সত্ৰৰ কুলত থাকি তেওঁলোকে কাম কৰিব পাৰিলেহেঁতেন তেনেহ'লে মই ভাবোঁ সেই ন্যায়টো আৰু ওপৰলৈ গ'লহেঁতেন কিন্তু সেইটো নোহোৱাৰ কাৰণে আৰু সেইকাৰণে এতিয়া আক্ষেপ কৰিব পৰা হৈ গ'ল সেইকাৰণে মানুহে ক'ব পৰা হ'ল যে সত্ৰৰ ওপৰত অভিযোগ তুলিব পৰা হ'ল সত্ৰক আঙুলি টোয়াবলগীয়া হ'ল এইকাৰণে কাৰণ সত্ৰসমূহে প্ৰকৃতাৰ্থত আপুনি যিটো সামাজিক ন্যায়ৰ কথা কৈছে যে একেবাৰে নিম্নস্তৰৰ মানুহে যিটো পাব লাগে গুৰুজনাতো দিছিলে এইখন বহুদা বিভক্ত এইখন সমাজখনত সেই সন্মান তেওঁলোকে নাই দিয়া বুলি আপুনি ধাৰণা কৰে যিটো পাব লাগিছিল যিটো গুৰুজনাৰ ধাৰণা আছিল শ্ৰীমন্ত শংকৰদেৱ বা নৱ বৈষ্ণৱ আন্দোলনটোত কোনো বিভেদৰ স্থান নাই কথাটো সকলোৱে একমতে স্বীকাৰ কৰে কিন্তু যেন অলপ স্ববিৰোধ আছে ধৰি লওক এতিয়া এগৰাকী তথাকথিত নিম্ন বৰ্গ তথাকথিত কোনো নিম্নবৰ্গ উচ্চ বৰ্গ নাই তথাকথিত নিম্ন বৰ্গই উচ্চ বৰ্গৰ কোনোবা এজন সত্ৰাধিকাৰৰ পৰা সেই সন্মানটো পোৱা নাই সেই বিভেদ তেওঁৰ চকুৰ সন্মুখত দিছে দেখিছে হয় এতিয়া বিভেদৰ স্থান প্ৰসংগত মই তেতিয়া পীতাম্বৰ দেৱ গোস্বামীক এটা প্ৰশ্ন সুধিছিলোঁ তেখেতে কি কৈছিল মই এবাৰ এটা ঘটনা ঘটিছে এতিয়া বৌদ্ধ বিহাৰলৈ যোৱাৰ অপৰাধত শংকৰ সংঘই কেইজন কেইটামান পৰিয়ালক এঘৰীয়া কৰিছে এতিয়া আপুনি কৈছে যে বুদ্ধৰ চেতনা আৰু বৈ বুদ্ধৰ চেতনা বৈষ্ণৱ চেতনাত বিদ্যমান তেনেকুৱা অৱস্থাত বৌদ্ধ বিহাৰলৈ যোৱাৰ অপৰাধত জানো এঘৰীয়া কৰাটো যুক্তিসংগত হ'ব পাৰে আপুনি ভালকৈ জানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই ইমান এটা সুন্দৰ বাণী দি থৈ গৈছে পৰৰ ধৰ্ম নিন্দিবা নিহিংসি বা কত আছিল যি ধৰ্মই নহওক যি জাতিয়ে নহওক যি বৰ্ণই নহওক যি সম্প্ৰদায়ে নহওক তাক কেতিয়াও নিন্দা নকৰিবা তাক কেতিয়াও হিংসা নকৰিবা এইটোহে বৈষ্ণৱ ধৰ্মৰ আদৰ্শ আৰু আমি ভাবোঁ শংকৰ সংঘইও সেই মতৰেই বিশ্বাসী কিবা কাৰণত তেওঁলোকৰ ভুল বুজাবুজি হৈছে তেওঁলোকে নিশ্চয় তাক সেইটো শুধৰাব আমি তাৰ তেখেতসকল অবিশ্বাসী বুলি আমি ক'ব নোখোজো প্ৰভু ঈশ্বৰৰ আপুনি এটা ঠিক কথা কৈছে যে পৰ ধৰ্মক নিহিংসি বা কদাচিত অৰ্থাৎ বৈষ্ণৱ চেতনাত বিভেদৰ কোনো স্থান নাই কিন্তু একে সময়তে এইটো এটা চেতনা যে মূৰ্তিকো নাচায় বা প্ৰসাদো নাখায় বা ভক্তি হয় বে বেভিচা এইটোতো বিভেদৰ স্থান আছে হয় কথাটো এনেকুৱা মই এইটো প্ৰসংগত বাবুল বৰাৰ পৰা উত্তৰ বিচাৰিম যে মই যিটো শেষ কথাটো ক'লোঁ মই পিতামৰ গোঁসাইৰ পৰা এতিয়া শুনিব খোজা নাই আপুনি কি কয় এই বিভেদৰ স্থানটো আপুনি তাত বিচাৰি পাইছেনে নাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যিটো ধৰ্মৰ মূল আদৰ্শটোৱে আছিল সেইটো আপুনি যিটো ক'লে যে মূৰ্তিকোন নাচাবা প্ৰসাদো নাখাবা ভক্তিটোত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনে যিটো চাৰি খুঁটি মাৰি ধৰ্মটো ৰক্ষা কৰিবৰ কাৰণে যিকেইটা খুঁটি মাৰিছিল তাৰ খুঁটিৰ ভিতৰত সেইকেইটাও এটা খুঁটি ইয়াত বিভেদৰ কোনো কথা নাই মহাপুৰুষ শংকৰদেৱ সংস্কাৰী ধৰ্ম আনিছে সেই ধৰ্মটো তেওঁ গীতা ভাগৱতৰ পৰা আৰম্ভ কৰি বেদ বেদান্তৰ পৰা আনিছে তাৰ সাৰমম্ববিলাক তেওঁ নিজে ৰচনা কৰা নাই বা তেখেতে লোৱা নাই তেখেতে যিখিনি কথা কৈছে যিখিনি মহাভাৰতীয় যুগৰ পৰা যিখিনি চলিছে বেদ বেদান্তত যিখিনি আছে তেখেতে আনিছে আনি পেলাই তেওঁ বিশ যে বৈষ্ণৱ ধৰ্মত যিটো বিশিষ্টতা বিচিত্ৰতা এই বৈষ্ণৱ ধৰ্মৰ বিভিন্ন ধৰণৰ এইবিলাকৰ মাজৰ পৰা তেখেতে এটা অন্নবদ্ধ এটা ধৰ্ম প্ৰচাৰ কৰিব বিচাৰিছিল যিটো ধৰ্মত যাতে কোনো কেৰুণ সোমাব নোৱাৰে তে বৈষ্ণৱ বুলি ক'লে বিষ্ণুৰ আৰাধনা আৰু এক শৰণ বুলি ক'লে তাত দ্বিতীয়জনৰ কোনো কথা যাতে আহিব নে স্থান নাই তে মহাপুৰুষৰ দৰ্শনটোহে আছিল সেইটো মহাপুৰুষজনাই যিটো দৰ্শন আৱিষ্কাৰ কৰি যিটো দৰ্শনৰ দৰে বেদ বেদান্তৰ পৰা মুঠিমুঠি উলিয়ালে সেই দৰ্শনটো ৰাইজৰ মাজত দিছিলেইকাৰণেই কাৰণ চাৰিওফালে সেইখিনি সময়ত দেখিছে যে মূৰ্তিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ এটা ধৰ্মটো নাই যে বৌদ্ধ বৌদ্ধ ধৰ্মৰ পিছত পৰৱৰ্তী সময়ত যেতিয়া অন্যান্য ধৰ্মলৈ বৌদ্ধ ধৰ্মৰ ভাগ ভাগবিলাক যেতিয়া হ'ল তাৰপিছত কি কেৰুণ সোমাল ক'ত বেমেজালি সোমাল কেনেধৰণৰ তাত বস্তুৰ জাহ গ'ল সেইবিলাক আপোনালোকে দেখিছে গতিকে বৌদ্ধ ধৰ্মৰ পৰা বৌদ্ধ ধৰ্ম এটা আছিলে সংস্কাৰ কৰিব লাগে বৌদ্ধ ধৰ্মই কৈছিলে ধ্বীজ বনাব লাগে মানুহক সংস্কাৰ কৰিবৰ কাৰণে বৌদ্ধ ধৰ্ম আছিল কিন্তু বৌদ্ধ ধৰ্মটো যেতিয়া বেমেজেলি সোমাই গ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনে সেইবিলাক অধ্যয়নৰ পিছত দেখিলে যে বৌদ্ধকো কটা কথা ক'লে তাৰমানে বৌদ্ধ ধৰ্মৰ যিবিলাক বেভিচাৰ আছিল সেই ধৰ্মবিলাকো নোহোৱা কৰি এটা এনেকুৱা এটা ধৰ্ম প্ৰৱলন কৰিব বিচাৰিছে এইটো তেওঁৰ মত ধৰ্ম মতটো বিভিন্ন থাকিব বেলেগ ধৰ্ম বেলেগ বৈষ্ণৱ বেলেগ পণ্ডিতে কোৱা ধৰ্মটো তেওঁলোকৰ বৈষ্ণৱ বুলি ক'বতো নোৱাৰি কাৰণ এখন বুলি ক'লে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই যিটো সেইটো মই বুজিছোঁ গতিকে এইটো নৱ বৈষ্ণৱ ধৰ্ম গতিকে বৈষ্ণৱ পৰম্পৰা যিসকলে মানি আছিল সেই বৈষ্ণৱত মূৰ্তিৰ কথাও যদি ক'ৰবাত আছিল দৈত্যবাদৰ কথা যদি আছিল মহাপুৰুষে সেইটো নচ্ছাট কৰি ক'লে যে দৈত্যবাদ ইয়াত নাছিলে কোনো পুৰুষ আৰু মহিলাৰ ইয়াৰ স্থান নাছিল এক অমেৱ দ্বিতীয়ম বুলি এজনকে উপাসনা কৰা আচল গতিকে ইয়াতো অদ্বত্য গতিকে অদত্য যেতিয়া কথাটো আহি গ'ল তেতিয়া ভেদৰ কথাটো আহি গ'ল কাৰণ যিসকলে অদত্য নেমানে তেওঁলোক তাৰমানে এই ধৰ্মৰ পৰা বাহিৰত আৰু যিসকলে এই ধৰ্ম মানিছে তেওঁলোকে তাৰমানে দত্যটো নেমানে ত' অদ্বত্যবাদ গতিকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই সেইখিনিতহে ভেদ কৰিছে তো মানুহক ভেদ কৰা নাই বৰা ডাঙৰীয়া এটা প্ৰশ্ন সোধোঁ মই যিটো ইমান তাত্ত্বিক বিষয় নহয় খুব সাধাৰণ মই প্ৰায়ে কিছুমান কথা মন কৰিছোঁ যে এইটো বহুতে দেখিছে যে দৰাঘৰ যদি শংকৰ সংঘপন্থী হয় তেতিয়া ছোৱালীঘৰে সেই পদ্ধতিটো মানি লয় বিবাহ পদ্ধতিটো মানি লয় কিন্তু ছোৱালীঘৰ যদি সংঘপন্থী হয় দৰাঘৰে ফটকৈ মানি ল'বলৈ দিগদাৰ পায় কয় যে আমাৰ মতেও হ'ব আৰু তেওঁলোকৰ মতেও হ'ব এতিয়া মোক আপুনি এইটো কথা কওকচোন যে এই যে চল্লিছ লাখ সদস্য আপোনালোকৰ সংঘৰ বিয়া বাৰুবিলাক এই সদস্যৰ পৰিয়ালৰ ভিতৰতে হয় নেকি নিশ্চয় নহয় আচ্ছা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ইমান উদাৰ চিন্তা চৰ্চাৰে যে আমাৰ আমাৰ বিয়া বাৰুবিলাক যি হয় আমাৰ এটা পদ্ধতি আছে দেই বিবাহ এটা পদ্ধতি আছে বিবাহ পদ্ধতি আছে আৰু তেওঁ ভাৰতীয় যিখন বিবাহ আইন সেইখন আইনমতে তাত যেতিয়া বিবাহৰো আঠটা ভাগ আছে কি কি বিবাহ আছে তাৰ ভিতৰত এটা বিবাহ আমি বাচি লৈছোঁ বাচি লৈছোঁ এই বিবাহটোৰ আমাৰ যিটো পদ্ধতি এই পদ্ধতিটো আমাৰ এটা লিখিত আছে আৰু এইটো সংস্কৃত শ্লোকখিনি নাই কিন্তু কথাখিনি অসমীয়াৰ অনুবাদ আছে আপুনি যদি বিবাহ পদ্ধতিখন লয় মোৰ তাতে আছে আপুনি যদি চাই তেতিয়া বুজিব যে সংস্কৃত মই ইমান সংস্কৃতৰ অঘাত পণ্ডিত নহয় মই সংস্কৃত ইমান বুজি নাপাওঁ কিন্তু সংস্কৃতত যিখিনি কথা কৈ আছিলে কিছু কিছু কথাখিনি অসমীয়াতো অনুবাদ কৈছে কিন্তু তাত যিখিনি কাম আছিলে দুই এটা কাম সেইখিনিক বাদ দিয়া হৈছে ঠিক আছে সেইখিনি বাদ দিয়া হৈছে সংস্কাৰ সেইটো এটা সংস্কাৰ আৰু যেতিয়া আমি দৰা যেতিয়া আমি দৰা ঘৰৰ ছোৱালী আনিবলৈ যাওঁ তে তেওঁলোকক আমি বিয়াৰ কথা পাতোতে আমি কৈ লওঁ যে আপোনালোকৰ আমাৰ ল'ৰাৰ নিয়মটো এনেকে এনেকৈ আমি এইটো পদ্ধতি নিম আপোনালোকৰ একমত নে তেখেতসকলে বহুতৰ ক্ষেত্ৰত আপুনি দেখিছোঁ তেওঁলোকে না কৰে যে আমি সেইটো মতত নাই দিমত কৰে তেতিয়াও আমাৰ ছোৱালী বিয়া হৈ আছে আৰু আমাৰ চোতালতে বোলে নাই আমি হোম পুৰি আমাকৰ ল'ৰাৰ ক্ষেত্ৰত যেতিয়া হয় যে নাই আপোনাৰ চোতালতে আমি হোম পুৰিম তেতিয়া আমাৰ চোতালতো হোম পুৰি লৈ গৈছে এতিয়া বহুত দিন ধৰি এইটো চলি আছে পুৰণা হৈ গ'ল কাৰণ বিৰান্নব্বৈ বছৰীয়া এটা অনুষ্ঠানত হয় হোম পোৰা আৰু নোপোৰা এইটো আৰু এতিয়া পুৰণা কথা পুৰণা কথা এতিয়া চলি আছে বিয়া হৈয়ে আছে হোমো পৰিছে নোপোৰাকৈ আনিছে আমাৰ মতত যদি তেওঁলোকে সন্মান জনাইছে ঠিকে আছে আমাৰ মতত সন্মান তেওঁলোকে কৈছে আমাৰ মতক সন্মানজনক ঠিক আছে কিন্তু তাৰ কিছু নীতি নিৰ্দেশনা আমাৰ সংবিধানত থাকে সেইখিনি কেৱল মানিব লাগে পৰিয়ালটোৱে আচ্ছা পৰিয়ালটোৱে মানিব লাগে আচ্ছা যদি পৰিয়ালটোৱে যদি নামানে তেতিয়াহ'লে তেওঁ মই দেখিছোঁ যে কিছুদিনৰ বাবে তেওঁ সংঘৰ পৰা অব্যাহতি লয় লৈ পেলাই কামখিনি কৰাৰ পিছত আকৌ সংঘলৈ ঘূৰি আহে এনেকুৱা এটা ব্যৱস্থা আছে আচ্ছা এইটো ঠিক ব্ৰাহ্মণৰ প্ৰায়চিত্ৰৰ দৰে নহয়নে বাৰু আমি প্ৰাইচিত্ৰটো পৃথিৱীত চবতে প্ৰায়চিত্ৰ হৈ আছে চুৰ কৰিলেও চোৰৰো প্ৰায়চিত্ৰ হৈছে আপুনি জেল খোৱাটোও প্ৰায়চিত্ৰ ব্ৰাহ্মণে কৰা পাইচিত্ৰ জেলত দিয়া প্ৰায়চিত্ৰ একেই চৰকাৰী আইনীভাৱে যিবিলাক প্ৰায়চিত্ৰ কৰিছে সেইটোও এক প্ৰকাৰ পাইচিত্ৰ কোনোবাই এটা ভুল কৰিলে তাৰ এটা পাৰ্চিত্ৰ হ'বই লাগিব মানুহটোক মাৰি পেলাব নালাগে কাটি পেলাব নালাগে তেওঁ সংস্কাৰ হ'ব লাগে ডিজ' হ'ব পাৰে যিহেতু মানুহ যেতিয়া ডিজ' হ'ব পাৰে গতিকে ডিজ যদি হ'ব পাৰে তেওঁক ডিজ' কৰি লোৱাটো আমাৰ দায়িত্ব এতিয়া ধৰি লওক সংস্কাৰ এটা কথাটো হৈছে সংস্কাৰটো তেনেকুৱা নামত হৰণ নাম এসাৰ পাতিব লাগে মানুহৰ আপত্তি একো নাই জীৱন্ত শংকৰদেৱ সংঘক যিসকলে মনে প্ৰাণে ভাল পায় ছোৱালীজনীক উপযুক্ত দৰাক দিবও লাগে ছোৱালীজনীক দিবই লাগিব আৰু তেখেতসকলক সেইটোও অধিকাৰ দিয়া আছে যে আপুনি ছোৱালীজনী দিয়াৰ ক্ষেত্ৰত আমি কিয় বাধা দিম আপুনি ল'ৰা এটা পাইছে ছোৱালীজনীক বিয়া দিব কিন্তু আমাৰ নীতিখিনি আপুনি যেতিয়ালৈকে ৰক্ষা কৰিব নোৱাৰিব তেতিয়ালৈকে আপুনি অন্ততঃ এটা সংস্কাৰী অব্যাহতি থাকি তেওঁক অব্যাহতি আগতে দিবও নালাগে তেওঁ নিজে জানে সংবিধানত লিখা আছে তেওঁ নিজে জানে লিখা আছে যে এবছৰলৈকে তেওঁ আচলতে বহিব লাগে কিন্তু তেখেতে যদি আবেদন নিবেদন কৰে আৰু নিকটবৰ নিকট আত্মীয় যদি কোনোবা ঢুকায় তে দহ দিনৰ পিছতোতো যদি ঢুকাই যায় সেইজনক উদ্ধাৰ কৰিবৰ কাৰণে সংবিধানতে লিখা আছে এতিয়া মানুহে এটা ভুল ধাৰণা দিয়ে যে তেওঁলোকক বহিষ্কাৰ কৰি দিলে তেওঁলোকে এবছৰ দুবছৰ বহি থাকিবলৈ সেইবিলাক কথা নাই তেওঁলোকে আবেদন কৰিব লাগে যোন ৰিপেণ্ডেণ্ট তেওঁলোকে যদি অনুশোচনাত হয় যে মই আকৌ ইয়াতে সোমাব বিচাৰিছোঁ তেওঁ এখন আবেদন দিব লাগে তো একো ডাঙৰ কথা নহয় কাৰণ এখন আবেদন এটা দি পেলাই আবেদন এটা দি এতিয়া সংঘৰ সদস্য পদ যোৱা মানুহে সংঘৰ ওপৰত কেছ কৰিছে সদস্যপত ল'বলৈ কেছ দিছে বহুত কেছ চলি আছে যে তেওঁলোকে শ্ৰীমন্ত শংকৰদেৱ সংঘ তেওঁলোক নাই তেওঁলোক যেনিবা শ্ৰীমন্ত শংকৰদেৱক গ'লগৈ বেলেগতো বহুত অনুষ্ঠান আছে কিন্তু তেখেতসকলে শ্ৰীমন্ত শংকৰদেৱ সংঘলে কেচ খেলিও শ্ৰীমন্ত শংকৰদেৱ সংঘলে আহিব বিচাৰিছে কিয় কাৰণ শ্ৰীমন্ত শংকৰদেৱ সংঘক মনে পানে ভাল পায় আচ্ছা এই প্ৰসংগটোলৈ মই আহিম এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আৰু মেজমেলত আজি উপস্থিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সচিব প্ৰধান বাবুল বৰা বৰা ডাঙৰীয়া মই এটা কথা নুসুধিলে মোক দৰ্শকে ভুল বুজিব সেইটো হ'ল ভাৰতবৰ্ষৰ সকলো ধৰ্মকেন্দ্ৰিক অনুষ্ঠান ধৰ্মকেন্দ্ৰিক সামাজিক অনুষ্ঠান এতিয়া লাহে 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 ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই নিয়ন্ত্ৰণলৈ আনিবলৈ চেষ্টা কৰি আছে আমাৰ কাষতে কাৰ্বি আংলঙত নতুনকৈ আপুনি শুনিছে কিজানি লক্ষীমণ সংঘ বুলি এটা নতুন অনুষ্ঠানৰ জন্ম হৈছে যিটো সম্পূৰ্ণভাৱে আপুনি ক'ব নালাগে মই কৈছোঁ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই তাৰ পৃষ্ঠপোষকতা কৰিছে এতিয়া প্ৰায়েই তাত মন্ত্ৰীসকল বা আমাৰ শাসক দলৰ মানুহবিলাক গৈ থাকে তাত উজ্জীৱিত কৰাৰ কাৰণে চেষ্টা কৰি থাকে মই তাত ভুল একো নাপাওঁ কিন্তু তাত এটা নিয়ন্ত্ৰণ আনিছে কথা হ'ল যে আনবিলাক বৈষ্ণৱ আন্দোলনতকৈ অসমৰ বৈষ্ণৱ আন্দোলনটো সম্পূৰ্ণ পৃথক হয় নৱামী ব্ৰহ্মপুত্ৰৰ সময়ত চাৰিসত্তৰ সত্ৰাধিকাৰে নৱমী ব্ৰহ্মপুত্ৰ বৰ্জন কৰিছিল তেওঁলোকে নৱমী ব্ৰহ্মপুত্ৰত উৎসাহ প্ৰদৰ্শন কৰা নাছিল এতিয়া এদিনত কোনোবা দিনত শ্ৰীমন্ত শংকৰদেৱ সংঘ যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সাঁতোৰাত মানে নপৰিব তাৰ কি নিশ্চয়তা আছে মই নিশ্চয়তা বুলি ক'লে আপোনাক এটাই নিশ্চয়তা দিব পাৰোঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিসকল সংগী আমি সংগী বুলি কওঁ যিসকল সদস্য তেখেতসকলৰ যিটো বিশ্বাস মানে বহু মানে বহুতে কয় নহয় বহুত অধ্যয়ন কৰাৰ পিছতহে শ্ৰীমন্ত শংকৰদেৱ সংঘলৈ আহে আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিসকল আহিলে তেখেতসকলে কেতিয়াবা বাধ্যত পৰি কিবা এটা হৈছে সেইটো বেলেগ কথা কিবা সংঘাত হৈছে জীৱনত বেলেগ কথা কিন্তু শ্ৰীমন্ত শংকটি সংঘৰ নীতি আৰু আদৰ্শৰ পৰিপন্থী কোনো কাম তেখেতসকলে কৰিবলৈ নাযায় আৰু এইটো গ্ৰাহ কৰা কথাটো বেলেগ ধৰণৰ হ'ব যে এটা এটা অনুষ্ঠান আন এটা অনুষ্ঠানক গ্ৰাস কৰা এটা ভাষাই আনটা ভাষাক গ্ৰাহ কৰা এটা ধৰ্ম আনটা ধৰ্মক গ্ৰাহ কৰা এটা জাতি আনটা জাতিক গ্ৰাহ কৰা এইবিলাক পৰম্পৰা বিভিন্ন সময়ত চলি আছে কিন্তু কেতিয়ালৈকে চলিব যেতিয়ালৈকে সেই জাতিটো নিশকটীয়া হৈ যাব সেই সম্প্ৰদায়টো নিশগতীয়া হ'ব তেতিয়া আন এটা সম্প্ৰদায় তাত আহি মানে আক্ৰমণ কৰিবলৈ সুবিধা পাব কিন্তু শ্ৰীমন্ত শংকটি সংঘই এনেকুৱা নিশকটীয়া অনুষ্ঠান হয় যে শ্ৰীমন্ত শংকটি সংঘই কোনোবাই আক্ৰমণ কৰি মানুহবিলাকক ভাগ ভাগ কৰিব এটা নিজস্ব চিন্তা চৰ্চাই শ্ৰীমন্ত শংকৰদেৱ সংঘ চলি থাকিব তাৰ আৰ এছৰ কোনোবা মানুহ আহিও শ্ৰীমন্ত শংকৰদেৱ সংঘত অৱগাহন কৰিছে ইয়াতো আছে ক'ৰবাত সোমাই আছে থাকিছে খাইছে বৈছে একেলগে আছে তেওঁলোকৰ ভাৱ ভাষাৰে তেওঁলোকে নিজৰ কথা কৈছে কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ভিতৰলে এতিয়ালৈকে তেনেধৰণৰ চিন্তা চৰ্চা আহিবলৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংগীসকলে এতিয়াও দিয়া নাই কাৰণ উত্তৰ ভাৰতৰ এটা সংস্কৃতি আমাৰ ওপৰত জাপি দিয়াৰ পূৰ্ণোদ্যময়ে এটা প্ৰচেষ্টা অব্যাহত আছে সেইটো আপুনি অস্বীকাৰ কৰিব নোৱাৰে আৰু সেই সংস্কৃতিত মই আপোনাৰ চকুত নিশ্চয় ধৰা পৰিছে যে সি ব্ৰাহ্ম্যবাদী সংস্কৃতিৰ এটা অংশ বিশেষ মাত্ৰ এনেকুৱা অৱস্থাত এনেকুৱা এটা বিশাল শক্তিৰ সন্মুখত শ্ৰীমন্ত শংকৰদেৱ সংঘই নিজৰ অস্তিত্ব কেনেকৈ বজাই ৰাখিব মই ভাবোঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিখিনি আমাৰ সংগী আছে আৰু এটা এটা আপুনি চৈছেনে ইয়াত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাদ দিওঁ এটা সমাজ এখন আছে নহয় বৃহত্তৰ এখন সমাজ আছে আমাৰ সমাজখন আছিলে যে শ্ৰীমন্ত শংকৰদেৱ সংঘ লাহে লাহে সাতজনৰ পৰা আহি আহি লাখে লাখে শ্ৰীমন্ত শংকৰদেৱ সংঘ বৃদ্ধি পাইছে এই বৃদ্ধিৰ ক্ষেত্ৰত ক'ৰবাত যদি কেতিয়াবা কেৰুণ লাগে মই এইটো নাজানো কিন্তু যিবিলাক পৰম্পৰা যিসকলে অসমত মানি আছে সেইসকলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নীতি আদৰ্শ এৰি পেলাই বা শ্ৰীমন্ত শংকৰদেৱ সংঘ এৰি পেলাই বেলেগত যাব মই নেভাব কিন্তু যিসকল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাহিৰত আছে আপুনি কোৱা কথাটো এইটো ক্ষতি হ'ব পাৰে তেখেতসকলৰ যে যিসকলে এটা ধৰ্ম বিশ্বাস এটা পৰম্পৰা এটা ধৰি আছিলে কিন্তু এতিয়া বেলেগ এটা পৰম্পৰা বেলেগ এটা বিশ্বাস আনি তেওঁলোকক অলপ আগ্ৰাসী এটা মনোভাৱেৰে তেওঁলোকক লৈ ল'ব পাৰে তেওঁলোকৰ মনবিলাক তেওঁলোকৰ মগজুবিলাক তেওঁলোকৰ চিন্তাবিলাক সলনি কৰি দিব পাৰে সেইটো মই সন্দেহ নকৰা নহয় তেনেকুৱা হ'ব পাৰে কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘই নিজৰ যিখিনি যাত্ৰা পথত নিজে কৰণীয় যিখিনি কাম কাজ যিটো আমাৰ অন্তৰৰ যিটো মানে ইন বিল যিটো মানে ভিতৰৰ যিটো কাঠামো এই গোটেই কাঠামোটো ইমান শক্তিশালী কৰি ৰখা হৈছে যে বিভিন্ন সংকটৰ সময়তো আপুনি দেখিছে যে শ্ৰীমন্ত শংকৰদেৱ সংঘক মানে বতাহটো বিভিন্ন সময়ত লাগিয়ে থাকে ধুমুহা বিভিন্ন সময়ত আহিছে বহুত ধুমুহা অসমৰ মূৰেকেৰে পাৰ হৈ গৈছে এতিয়া শ্ৰীমন্ত শংকৰদেৱ সংঘই বতৰবৃক্ষৰ দৰে থিয় হৈ আছে আৰু অনাগত দিনতো থাকিব বুলি মোৰ বিশ্বাস আছে মই আজি নাই কাইলৈও কোনোবা আহিব কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘই নীতি আৰু আদৰ্শৰ ক্ষেত্ৰত ইমানেই কটকটীয়া সেইকাৰণে বহুতে কয় এটা কটৰপন্থীৰ দৰে বহুতে কৈ দিয়ে যে এওঁলোকে এনেকুৱা কাম চলায় বুলি ধৰ্মৰ আমুক চলায় বুলি কৈ দিয়ে বহুতে কয় যে এইটো শংকৰদেৱৰ ব্ৰাহ্মণ্যবাদী চিন্তা শংকৰদেৱৰ শংকৰদেৱ সংঘৰ ব্ৰাহ্মণ্যবাদী চিন্তা বা শংকৰদেৱ সংঘৰ তালিবানী চিন্তা তালিবানী সেই শব্দটো মাজে মাজে কৈ থাকে যে শ্ৰীমন্ত শংকৰ তালিবানী চিন্তা আচলতে এইটো তালিবানী নহয় এইটো আমি অন্ধবিশ্বাসী নহয় মই আজি অলপ আগত কৈছিলোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যিটো বিজ্ঞান বিজ্ঞানসন্মত বিজ্ঞান মনস্কতাৰে যিখিনি কাম হৈ আছে সেইটো তালিবানীৰ কথাটো আহিবই নাই আৰু মানে কটৰপন্থীও আমি নহয় এক প্ৰকাৰ মানে ব্ৰাহ্মণ্যবাদৰ অন্য ৰূপ বুলি বহুতে নাই বহুতে বহুতে কোৱাসকলে কৈ থাকিব ব্ৰাহ্মণ্যবাদটোৰ কথা হৈছে যে তাৰ যিটো কাঠামো তাৰ ভিতৰৰ যিটো বান্ধোন এই বান্ধোনবিলাক যেনেকৈ ব্ৰাহ্মণবাদে যেনেকৈ কটকটীয়া হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ কটকটীয়া ইয়াৰ অৰ্থ এইটো নহয় যে ব্ৰাহ্মণবাদ আৰু শ্ৰীমন্ত শংকৰদেৱ একে এক শ্ৰীমন্ত শংকৰদেৱে ক'লে কেতিয়াও হ'ব নোৱাৰে আৰু ব্ৰাহ্মণবাদৰ যিটো প্ৰচাৰ প্ৰসাৰ সেইটো থাকিব কাৰণ প্ৰত্যেকে নিজৰ নিজৰ ধৰ্ম প্ৰসাৰ কৰিবৰ কাৰণে প্ৰচাৰ কৰিবৰ কাৰণে নিজৰ নিজৰ কৌশল তেখেতসকলে ব্যৱহাৰ কৰি থাকিব আমি কোনো ৰাজনৈতিক দল নহয় আমাৰ জয় পৰাজয়ৰ কথা নাই কিন্তু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আদৰ্শ শেষ পিণ্ডুলৈকে শেষ দিনটোলৈকে অসমত যাতে জাতি জনগোষ্ঠী সকলো লগত লৈ আগবঢ়াই যাব পাৰে বৰা ডাঙৰীয়া আজিকালি অসমত আজি বহুদিনৰ পৰা অসমত যিমানেই বৃহৎ অনুষ্ঠান হয় অধিৱেশন হয় তাত ৰাজনীতিক নিমন্ত্ৰণ কৰাটো মই দুখৰ কথা বুলি নাভাবোঁ হয় বাট সকলো অঞ্চলতে ৰাজনীতিক মানেই তেওঁলোকক বৰ্জন কৰিব লাগিব ৰাজনীতিক মানেই অস্পৃশ্য তেনেকুৱা কথা নহয় কাৰণ ৰাজনীতিক সকলো মেণ্ডেট লৈ গৈছে জনাদেশ লৈ পেলাই তেওঁলোক গৈছে হয় হয় যিমানেই ডাঙৰ হওক বা যিমানেই সৰু হওক হয় কিন্তু ৰাজনীতিকৰ পয়োভৰ আৰু ৰাজ কেৱল ৰাজনীতিকেৰে সভা ইয়াৰ মাজত এটা পাৰ্থক্য ৰাজনীতিকক নিমন্ত্ৰণ কৰা ৰাজনীতিকক পৃষ্ঠপোষকতা প্ৰদান কৰা আৰু এইবাৰ অসম সাহিত্য সভাৰ নাৰায়ণপুৰ অধিৱেশনত দেখা গ'ল যে সাহিত্যিক দহ পাৰ্চেণ্টো নাই যিসকল নিমন্ত্ৰিত যিসকল মঞ্চত বহিল সভাপতিৰ লগত তাত ৰাজনীতিকেই বেছি এতিয়া কাইলৈ জনাই থ'ব লগা অধিৱেশনতো আমি শংকৰ সংঘৰ মঞ্চতো একেই ধৰণৰ ঘটনা দেখিবলৈ পাম নেকি নেদেখে মই ইয়াৰ আগতো দুটা চেনেলত মই কৈছোঁ সেইদিনাখন যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনা নেদেখে ৰাজনীতিক থাকিব আজি মাননীয় মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি ৰাজ্যপাল বা মাননীয় মুখ্যমন্ত্ৰী বা স্পীকাৰ এইবিলাক আমি ৰাজনীতিজ্ঞ বুলি কৈ ৰাজনীতিৰ বায়টো বুলি নাভাবি আমাৰ তেখেতেও কয় যে জিলা অনুষ্ঠানবিলাক তেখেত নাযায় কিন্তু মূলৰ অধিৱেশনত তেখেতসকল যায় আৰু মই সেইটো নিমন্ত্ৰণ কৰা এটা দায়িত্ব কাৰণ তেখেতসকল আমাৰ পৃষ্ঠপোষক যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আজি এজন মুখ্যমন্ত্ৰী কাইলৈ মুখ্যমন্ত্ৰী কিন্তু আমাৰ ইমান পৰোভৰ নাই মই দেখাই দিছো যিটো এইবাৰ নাৰায়ণপুৰ অধিৱেশনত যিটো হৈছে মই যিটো যে অত্যন্ত আৰ্থিক দীনতাৰ বাবে ৰাজনীতিকৰ আশ্ৰয় ল'ব লগা হৈছে হয় এতিয়া আপোনালোকৰো যদি তেনেকুৱা হ'ব পাৰে নেকি তেনেকুৱা নহয় ঠিক দণ্ডতা আমাৰো আছে নোহোৱা নহয় জোনাই এখন মহকুমা আপুনি জানে যে ধেমাজি জিলাত আমি আগতে বহুত বছৰ আগতে অধিবেশন পাতিছিলোঁ তাৰপিছত জোনাইত পাতিলোঁ জোনাই এটা মহকুমা সৰু মহকুমা আৰু জোনাই যিখিনি তেওঁলোকৰ সুবিধা আছে সেই সুবিধাখিনি এখন পৰ্যাপ্ত পৰিমাণে ডাঙৰ অধিৱেশনখন পতাৰ কাৰণে তেখেতসকলৰ অলপ সুবিধা তাৰ কাৰণে আমি সহায় কৰিছোঁ আন জিলাবিলাকে আমি সহায় কৰি দিছোঁ যিমান পাৰিছোঁ অলপ অলপ কিন্তু ৰাজনৈতিক ব্যক্তিসকল এতিয়া ৰাস্তা ঘাটৰ কথাটো যিখিনি ৰাস্তা ঘাটৰ কামৰ কাৰণে ৰাজনৈতিক ব্যক্তিসকলে সেইখিনি ক'ব লাগিব নিকায়সমূহ থাকিব লাগিব সাংসদ বা বিধায়ক মহোদয় নিজেই আছে এইখিনিক বাদ দি আমাৰ মঞ্চখনত আপুনি চাব যে জাতি জনগোষ্ঠী অন্যান্য সংগঠনৰ মুৰব্বীসকলক লগতহে তাৰ মাজতহে দুই এজন আমাৰ ৰাজনৈতিক ব্যক্তি তালৈ আমন্ত্ৰণ জনাইছোঁ আৰু সেইখিনি আমি প্ৰতিবছৰে নিমন্ত্ৰণ দিব লাগিব কাৰণ তেখেতসকলৰো এটা দায়িত্ব আছে যে পানী যোগানৰ কাম কৰা মানুহজন পানী যোগানৰ লগত যিজন জড়িত আছে তেখেতৰ ওচৰত আমি যাব লাগে মাননীয় মুখ্যমন্ত্ৰীয়ে গোটেই ডিপাৰ্টমেণ্টবিলাক চাই দিব লাগে মাননীয় মুখ্যমন্ত্ৰীটোত তাত যাবই লাগিব তাত তাৰ লগে লগে মাননীয় মুখ্যমন্ত্ৰীৰ লগত আৰু পাঁচজন দুজন তিনিজন মন্ত্ৰী বিধায়ক তেখেতসকল থাকে সেইটো একো ডাঙৰ কথা নহয় আৰু মই এইটো পৃষ্ঠপোষকতা লাগিব কাৰণ ইমান ডাঙৰ অনুষ্ঠান এটা পৰিচ্ছন্না কৰিবৰ কাৰণে আমাৰ সাহায্য লাগিব ৰাজ সাহায্যৰো প্ৰয়োজন আছে আৰু বিধায়ক বা সাংসদসকলৰ পৰা আমি পইচা ল'ব লাগে কিন্তু ইমান দৈন্যতাৰ পিছতো আমি যিখিনি তেখেতসকলে এতিয়ালৈকে স্ব ইচ্ছাৰে সহায় কৰিছে তাৰ ব্যতিৰেকে আমি আকৌ নতুনকৈ তেখেতসকলৰ ওচৰত কোনো আবেদন নিবেদন কৰিবলগীয়া হোৱা নাই যথেষ্ট পইচা প্ৰয়োজন আছে মই এতিয়া যিটো দেখিলোঁ যে ডেৰ কোটি চাৰে তিনি কোটি টকা বাজেট কাম কাজবিলাক কাইঞ্চবিলাক মই বাদ দি দিওঁ তাৰ ভিতৰত ডেৰ কোটি টকামান এতিয়া তেখেতসকলৰ হাতলৈ আহিছে বাকী টকাখিনি এটোৱে অহা নাই টেণ্টৰ বা অন্যান্য কামৰ কাৰণেও এক কোটি টকা তেখেতসকলে বিয় কৰিব লাগিব খৰচ কৰিব লাগিব বাকী টকা পইচাখিনি যিসকলে দিব বৰা যিসকল লোক আছে তেখেতসকলৰ ওচৰলৈ যোৱা হৈছে যিসকলে দিব বিচাৰিছে তেওঁলোকে কমিটমেণ্ট দিছে তেওঁলোকৰ ওচৰলৈ যোৱা হৈছে এই নতুনকৈ আমাৰ দৈন্যতাৰ কাৰণে আমি নতুনকৈ আকৌ কাৰোবাৰ ওচৰত তেনেকৈ যোৱাৰ কোনো পৰিকল্পনা নাই গতিকে দৰ্শকসকলক নিশ্চিত দিব পাৰে যে সাহিত্য সভাৰ নিচিনাকৈ ৰাজনীতিয়ে গীত গীত গীতাই নাথাকে মঞ্চত মাননীয় মাননীয় মুখ্যমন্ত্ৰী ৰাজ্যপাল মহোদয় স্পীকাৰ ডাঙৰীয়া কেইবাগৰাকীও মন্ত্ৰী আমি তালৈ মাতিছোঁ আৰু সাহিত্যৰ মন মঞ্চখনত চাব সাহিত্যৰ মঞ্চখনত আৰু সংস্কৃতি মঞ্চত এগৰাকী মন্ত্ৰী আছে বিমল বৰা কেৱল সংস্কৃতি শাখাত বিমল বৰা এগৰাকী মন্ত্ৰী আছে সাহিত্যৰ মঞ্চত এ এগৰাকী আছে আৰু বাকী মুকলি মঞ্চ যিখন আছিলে মুখ্যমন্ত্ৰীৰ লগত যিকেইজন মন্ত্ৰী আছে সেইকেইজনৰ বাহিৰে ক'তো আপুনি মন্ত্ৰী নেথেখায় মন্ত্ৰী নেদেখে তেখেতসকলক যিসকলক মাতিছোঁ তেখেতসকলৰ নিৰ্দিষ্ট স্থানতে মাতিছোঁ এতিয়া সাহিত্য বুলি কওঁতে সাহিত্যত সাহিত্যৰূপক মাতিছোঁ সাহিত্য সংস্কৃতি সংস্কৃতিক কেৱল বিমল বৰা মাননীয় সাংস্কৃতিক মন্ত্ৰী সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰীজনৰ বাহিৰে কাকো নেদেখে তাত গতিকে এইটোৱে প্ৰমাণ কৰিছে আৰু বাকী যিসকলক দেখিব আৰ্টিষ্ট যিসকল দেখিছে কিবাকিবি দেখিব সেইসকল আমি এটা সমন্বয় যে সংস্কৃতিৰ মানুহ আছে সাহিত্যৰ মানুহ আছে বুদ্ধিজীৱীও আছে সাংবাদিকো আছে এই গোটেই কামখিনি আমি এটা সমিল মিলেহে কৈ আছোঁ তাত আমাৰ কাৰ্যসূচীখন আপোনাৰ হাতত পৰিছে হয় তাত আপুনি চাব তুলনামূলকভাৱে সাহিত্য সভাতকৈ কম দেখিব বহুত ধন্যবাদ বৰা ডাঙৰীয়াক আপোনাৰ জনাই অধিৱেশন সফল হওক নিশ্চয় মই ইয়াকে কামনা কৰিলোঁ আৰু আপোনালোকৰ দিনবিলাকত আপোনাক লগ পোৱাৰ পুনৰ আশা ৰাখিলোঁ পুনৰ আপোনালোকক ধন্যবাদ আৰু কৃতজ্ঞ জনাইছোঁ আৰু আমাৰ অধিৱেশনৰ কাৰণে আপোনালোককো আমি আহ্বান জনাইছোঁ থেংক ধন্যবাদ বহুত ধন্যবাদ